Namaskar. Mananiya Adhyakha Mahodaya aru Mahamanya Pradhan. Ata samoy Mananiya Adhyakha Mahodaya 1 ghonta 30 minute samoy ajir sadanot upasthit thakar pasoto sanmanita sarkari pakkhor dolapati pramukhya samuh sadasyor majot dekha palo teolokor nijor ekota nai. Mananiya Adhyakha Mahodaya teoloke parepoti upasthapon korise ami ei dhoron ansolikotabodor kotha koisu ami sei dhoron ansolikotabodor kotha koisu kintu tar pasoto Mananiya Adhyakha Mahodaya ajir pobitra hadanot potiyon nibo para koi teolokor majot eta nai upojukto hudro ar nai eta upojukto hongya. Mananiya Adhyakha Mahodaya sanmanita sarkari pakkhor sadasyokole parepoti amak ansolikotabodor সংজ্ঞা শিকাই আছে কিন্তু মাননীয় অধ্যক্ষ মহোদয় মই তেওঁলোকক প্ৰশ্ন কৰিব খুজিছো যে কিমানকণ বেছি হলে ৰাষ্ট্ৰীয়তাবাদ আৰু কিমানকণ বেছি হলে অতি ৰাষ্ট্ৰীয়তাবাদ হৈ যায় তাৰ পাৰ্থক্যখন আমাক বুজাই দিয়ক মাননীয় অধ্যক্ষ মহোদয় আমি ৰাষ্ট্ৰীয়তাবাদ আৰু অতি ৰাষ্ট্ৰীয়তাবাদ দুইটা ধাৰণাৰ সনা পতাকা কৰি আজিৰ শৰণক বিপথে পৰিচালিত কৰাৰ বাবে সন্মানিত চৰকাৰী পক্ষৰ সদস্যসকলক তীব্ৰ ধিক্কাৰ প্ৰদান কৰিছো মাননীয় অধ্যক্ষ মহোদয় পুনৰবাৰ মই সন্মানিত চৰকাৰী পক্ষৰ সেইসকল সদস্যৰ সদস্যক জনাব খুজিছো যে যিহেতু আমি ভাৰতবৰ্ষৰ মহামান্য সংবিধানে প্ৰদৰ্শন কৰা নীতি অনুসৰি চলিবলৈ নীতি অনুসৰি কাৰ্যকলাপ কৰিবলৈ সংবিধানৰ শপত খাইছিলোঁ কিন্তু তাৰ পাছতো মাননীয় অধ্যক্ষ মহোদয় আজিৰ সদনত খিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষাৰ কথা ক'বলৈ যাওঁতে ক'ৰবাত নহয় ক'ৰবাত উলিয়াইছে কেতবোৰ অনা খিলঞ্জীয়া ইছ্যু আৰু মাননীয় অধ্যক্ষ মহোদয় তেওঁলোকক মই সোঁৱৰাই দিব খুজিছো যে আজিৰ সদনত উত্থাপিত হোৱা বিধেয়কখনত স্পষ্টভাৱে উল্লেখ থকা ইণ্ডিজেনিয়াছ অৰ্থাৎ খিলঞ্জীয়া শব্দটোৰ সংবিধানগত সংজ্ঞা হৈছে ভাৰতবৰ্ষৰ ষষ্ঠ অনুসূচীৰ অন্তৰ্ভুক্ত সেইসকল ব্যক্তি যিসকল ব্যক্তিয়ে ভাৰতবৰ্ষৰ মাত্ৰ 8.6% জনসংখ্যাকে নিৰ্ধাৰণ কৰে গতিকে মাননীয় অধ্যক্ষ মহোদয় সেই 8.6% জনসাধাৰণ কোন সেয়া তেওঁলোকে প্ৰথমতে স্পষ্ট কৰক আৰু তাৰ পাছত মাননীয় অধ্যক্ষ মহোদয় আজিৰ ধৰণৰ উপস্থাপন কৰা এখন ভ্ৰান্ত বিধেয়ক যিখন বিধেয়কত শব্দগত ভ্ৰান্তিৰ পৰা বিভিন্ন ধৰণৰ ভ্ৰান্তি আছে সেই তেনেধৰণৰ আমাক ভ্ৰান্তিৰ পৰা মুক্ত কৰক মাননীয় অধ্যক্ষ মহোদয় সন্মানিত চৰকাৰী পক্ষৰ এজন সদস্যই তাতোতকৈ ওপৰলৈ গৈ ভাৰতবৰ্ষৰ দৰে এখন মহান দেশক ভাৰতবৰ্ষৰ দৰে এখন মহান সংবিধানৰ দ্বাৰা প্ৰচলিত দেশক হিটলাৰৰ দৰে এজন এখন একত্ৰবাদী শাসকৰ সৈতে তুলনা কৰিলেও তাৰ বাবে মাননীয় অধ্যক্ষ মহোদয় মই সন্মানিত অধ্যক্ষ মহোদয়ক অনুৰোধ জনাব বিচাৰিছোঁ যে আপুনি সেইজন সদস্যক ৰুলিং প্ৰয়োগ কৰিব পাৰে মাননীয় অধ্যক্ষ মহোদয় এইবাৰ মই আহিব বিচাৰিছোঁ বিধেয়কখনৰ আন কেতবোৰ ভ্ৰান্তি মাননীয় অধ্যক্ষ মহোদয় ইয়াত বিধেয়কখনত কোৱা হৈছে যে অতি ৰাষ্ট্ৰীয়তাবাদে খিলঞ্জীয়াৰ স্বাৰ্থ বিৰোধিতা কৰি কেতবোৰ নীতি প্ৰণয়ন কৰে আৰু সেই নীতিবোৰ প্ৰতিহত কৰিবলৈ আঞ্চলিকতাবাদে একমাত্ৰ উপায় কিন্তু মাননীয় অধ্যক্ষ মহোদয় বৰ্তমান সময়ত আমি এনে এখন পৃথিৱীত জীয়াই আছোঁ যিখন পৃথিৱী গোলকীকৃত পৃথিৱী যিখন পৃথিৱীৰ অৰ্থনীতি হৈছে গোলকীকৃত মাননীয় অধ্যক্ষ মহোদয় সেই তেনে এখন গোলকীকৃত পৃথিৱীত কিদৰে আমি কেৱল আঞ্চলিকতাবাদৰ যোগেদি কিদৰে আমি কেৱল আঞ্চলিকতাবাদৰ যোগেদি খিলঞ্জীয়াসকলৰ স্বাৰ্থ সুৰক্ষিত কৰিম মন কৰিব মাননীয় অধ্যক্ষ মই খিলঞ্জীয়া বুলি সেইসকল ব্যক্তিৰ কথা কৈছোঁ উদাহৰণ হিচাপে কুলি চমাৰ মুণ্ডা বড়ো খাচী ইত্যাদি মাননীয় অধ্যক্ষ মহোদয় মই তেওঁলোকক প্ৰশ্ন কৰিব খুজিছোঁ যে আপোনালোকৰ ওচৰত আছেনে এনে এক উপায় যাৰ দ্বাৰা আমি খিলঞ্জীয়া সংস্কৃতিক বিশ্ব দৰবাৰলৈ লৈ যাম গোলকীকৰণৰ যোগেদি মুক্ত বিশ্ব বাণিজ্যৰ যোগেদি মাননীয় অধ্যক্ষ মহোদয় যদিহে আপোনালোকৰ হাতত মুক্ত বিশ্ব বাণিজ্যৰ যোগেদি কিদৰে খিলঞ্জীয়া সংস্কৃতিক সুৰক্ষিত কৰি ৰাখিব পাৰিব তাৰ কোনো উপায় নাই তেন্তে মাননীয় অধ্যক্ষ মহোদয় কেৱল মাত্ৰ আঞ্চলিকতাবাদ কেতিয়াও হ'ব নোৱাৰে তাৰ উত্তৰ ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় ধন্যবাদ মহামান্য সদন ডিফেন্স ইণ্ডাষ্ট্ৰী